দেগাঁও কলেজত অধ্যাপনাৰ কাৰণে সোমাইছো। 74 ডিচেম্বৰত সোমাইছো আচলতে। তাৰপিছত 75 ফেব্ৰুৱাৰী মাহত মই এখন পেপাৰ দিছিলোঁ, পেপাৰখন মঙলদৈ থৈছিল দিছিলোঁ। এই পেপাৰখন ৰিচাৰ্চ পেপাৰ, নৰ্থ ইষ্ট ইণ্ডিয়া জিঅ'গ্ৰাফিকেল ছ'চাইটি আণ্ডাৰত মানে ছেমিনাৰখন হৈছিলে মঙলদৈ কলেজত, ডেট বেক ফেব্ৰুৱাৰী 1975। তাত মই এখন পেপাৰ এনেকে হাইড্ৰনিমছ অফ আছাম বুলি এখন মই পেপাৰ দিছিলোঁ। এইটো কথা ক'ব লাগিলে অলপমান পুৰণা কথা অলপ ক'ব লাগিব যে এই হাইড্ৰনিমটো কি বস্তু। সেইটো মোৰ মনলৈ আহিছে সেইটো যে যদিহে আমি আমাৰ সৰু সুৰা মানে সৰু ডাঙৰ চহৰী নগৰে থকা ল'ৰা ছোৱালীখিনিক আমি ক'বলগীয়া হয়, তেতিয়াহ'লে হাইড্ৰনিমি বুলি ক'লে হাইড্ৰনিমি শব্দটো একচুৱেলি তাৰে এটা মেইন ব্ৰাঞ্চ হৈছে অনুমেষ্টিক্স, গ্ৰীক শব্দ। ডাইনচিয়াছ থ্ৰাক্স বুলি এজন গ্ৰীক পণ্ডিতে তেখেতে দ্বিতীয় শতাব্দী খ্ৰীষ্টপূৰ্বত গ্ৰীকত এই বিষয়টো তেওঁ ডেভেলপ কৰিছিলে, অনুমেষ্টিক চায়েন্স। হোৱাট ইজ অনুমেষ্টিক চায়েন্স? আকৌ অনুমা ষ্টিক্স দুটা পাৰ্ট, অনুমা মানে নেইম, ষ্টিক্স মানে বিৱৰণ, গ্ৰাফিক্স বৰ্ণনা বা চায়েন্স বা ডেছক্ৰিপশ্যন এনেকুৱা। গতিকে নাম সম্পৰ্কীয় যিটো ডেছক্ৰিপশ্যন সেইটোৱে হ'ল অনুমেষ্টিক্স। এই অনুমেষ্টিক্সটোৱে আণ্ডাৰত বিভিন্ন ভাগ আছে, যেনেকুৱা এন্থ্ৰপনিমি, এন্থ্ৰপ মানুহ নৃগোষ্ঠী তাৰ ওপৰত হ'ল। তাৰপিছত তেনেকৈ আকৌ ধৰি ল'লোঁ আমি হাইড্ৰনিমি। হাইড্ৰনিমিটো কি বস্তু? গ্ৰীক সাদৰ, সুদৰ, এই সৰ্বত্ব শব্দটোৱে ৱাটাৰ বডিক বুজাইছে। সেই ৱাটাৰ বডিৰ পৰাই এই হাইড্ৰ শব্দটো আহিলে, নিমিটোৱে নাম বুজালে। যেনেকৈ মই থেচিছখনৰ কথা ক'লো, টপনিমি অফ আছাম, টপনিমি টপচ, টপচ মানে চাৰ্ফেচ, আৰ্থ চাৰ্ফেচ, আৰু নিমি মানে নাম, আৰ্থ চাৰ্ফেচৰ নাম। আৰ্থ চাৰ্ফেচনো কি? এটুকুৰা প্লেচ, এডোখৰ ঠাই, ঠাই এডোখৰৰ নাম, নামৰ অধ্যয়ন। ঠিক তেনেকে জলা জলাশয়, জলাধাৰ বা জলপ্ৰপাত, এনেকুৱা ধৰণৰ যিমানবোৰ জল সম্বন্ধীয় জলবাচক নাম আছে, সেই নাম সম্বন্ধীয় যিটো বিৱৰণ বা যিটো ডেছক্ৰিপশ্যন, সেই ডেছক্ৰিপশ্যনটোকে আমি হাইড্ৰনিমি বুলি বুজোঁ। এই হাইড্ৰনিমি বুলি কওঁতে আৰু এটা তাত কেটেগৰী আছে, তাৰে এটা নেচাৰেল কেটেগৰী প্ৰাকৃতিক, আনটো হৈছে কালচাৰেল। নেচাৰেল কেটেগৰীৰ ভিতৰত পৰিব আমাৰ নদীবোৰ, আমাৰ লেকবিলাক, সাগৰবোৰ, মহাসাগৰবোৰ। ঠিক তেনেধৰণে প্ৰাকৃতিক হেৰিৰ ভিতৰত এইবিলাক আমাৰ বিলবিলাক আহিব, নেচাৰেলি বনা যিবোৰ নেচাৰেল পটছবিলাক। তাৰপিছত আকৌ কালচাৰেল এটা ডিভিজন আছে, তাৰ উপৰি তাতে সেই ৱাটাৰফলছবিলাকো যাব নেচাৰেলত। তাৰপিছত কালচাৰেল যিটো সাংস্কৃতিক যিটো বিভাগ ইয়াৰ হাইড্ৰনিমি, সেইটোত আমাৰ পুখুৰীবোৰ আহিব, যেনে এইবোৰ মানুহে খন্দোৱা খন্দোৱা পুখুৰী, সেইটো আৰ্ট কালচাৰেল এক্টিভিটি। যেনেকুৱা আমাৰ শিৱসাগৰ পুখুৰী, যেনেকুৱা জয়সাগৰ পুখুৰী, তেনেকুৱা ডাঙৰ ডাঙৰ পুখুৰী চুখুৰীবিলাক, ইভেন সৰু পুখুৰীবিলাকো সেই তাৰ যাৰ নাম আছে সেইবিলাক মানে এই হ'ল কালচাৰেল হাইড্ৰনিমিৰ ভিতৰত। এতিয়া এই হাইড্ৰনিমি কথাটোকে এতিয়া নদীবিলাকৰ বিষয়ে যদি অধ্যয়ন কৰিব লাগে, এজন ভূগোলবিদে কেনেকে অধ্যয়ন কৰিব, এজন জিঅ'লজিষ্টে কেনেকে, ভূতত্ববিদে কেনেকে অধ্যয়ন কৰিব, বা এজন সাংস্কৃতিক ব্যক্তিয়ে কেনেধৰণে ইয়াক বিশ্লেষণ কৰিব, বা এজন সমাজতান্ত্ৰিক বিশেষজ্ঞই কিদৰে হাইড্ৰনিমিটো তেওঁলোকে চাব, আৰু এজন হাইড্ৰনিমিষ্টে কেনেকে চাব। হাইড্ৰনিমিষ্টে এজনে যি হাইড্ৰনিমি ষ্টাডি কৰে তেওঁক হাইড্ৰনিমিষ্ট বুলি কোৱা হয়। যে সেই হাইড্ৰনিমিষ্টজনে কি কৰিব, ফাৰ্ষ্টত এটা নাম পোৱাৰ লগে লগে নামটোৰ অৰ্থ বিশ্লেষণ কৰিবলৈ চাব। ধৰি লওক, এটা উদাহৰণ দিওঁ মই, এখন নদীৰ দিখাও
এটো এটা বড়ো শব্দ দি হল নদী খাও শব্দটোৱে বুজাইছে থিয় স্টিপ সেই এখন থিয় গড়াৰ নদী সেইখনৰ নাম হল দিখাও বা দিখৌ আমি এতিয়া দিখৌ বুলি কওঁ দিখৌ ফৰ্মটো লৈছো গতিকে এই নদীখনৰ অৰ্থটো হাইড্ৰনিমিষ্টজনে ফাৰ্ষ্ট বিচাৰিব প্ৰথম বিচাৰিলে তাৰপিছত ইয়াত বিচাৰিলে প্ৰত্যয় ভাষাতাত্বিক ইয়াত বিশ্লেষণ এটা বিচাৰিলে লিংগুইষ্টিক এনালিচিছ এটা সেইটো বিচাৰোঁতে তেওঁলোকে বিচাৰি ল'লে পালেগে যে তাত দ্বি প্ৰত্যয়টো আগত বহিছে যেনেকে অসমত বহুতবোৰ নদীৰ প্ৰত্যয়ৰ নাম আছে আছে দ্বি প্ৰত্যয়ৰ যেনেকে দিলাও ব্ৰহ্মপুত্ৰ নদীখনৰ নাম দিলাও তেনেকে দিচাং যেনেকে দিবং যেনেকে দিহং এই দ্বি প্ৰত্যয় লগা নামটো মানে তাত আমি পালো বড়ো আৰু পিছৰ প্ৰশ্নটো কি পালো তাত পালো আমি খাও খাওটো বড়ো শব্দ গতিকে এইটো এটা আমি এণ্ডনিমিক বা থলুৱা নাম বুলি ক'ব পাৰো আজি হয়তো দিখৌ পাৰত আপুনি কছাৰী মানুহ নাপাব বড়ো মানুহতো নাপাব পাৰে কিন্তু এটা সময়ত ইয়াতে থলুৱাভাৱে বড়োসকল আছিল নদীখনক তেওঁলোকে অবজাৰ্ভ কৰিছিলে আজি আজিৰ পৰা 4000 বা 5000 বছৰ আগতে নদীখনক কেৰেক্টাৰিষ্টিকটো অবজাৰ্ভ কৰিছিলে কৰি দেখিলে যে নদীখনৰ গড়াটো থিয় গড়াটো থিয় গতিকে সেই নদীখনৰ নাম দিখাও নামটো তেওঁলোকে দিলে তেনেকে দিচাঙৰ নামটো আকৌ তেওঁলোকে এটা ইণ্টাৰপ্ৰিটেচন কৰিছে কৈ কৈছে যে দিচাংখনৰ নামটো যিটো নদীয়ে হল চাংটো হল মানে হেৰি উপচি পৰা তাৰমানে বানপানী চানপানী হলে মানে পটককে সেইখন পাৰলৈকে উপচি পৰে সেইকাৰণে দিচাং নাম দিলে তেনেকে এই নামবিলাকত কিছুমান এণ্ডনিমিক আছে থলুৱা নাম কিছুমান এক্সনিমিক নাম আছে মানে বাহিৰৰ পৰা জাপি দিয়া নাম মই নাম এটা কম এতিয়া দি লাও ব্ৰহ্মপুত্ৰখন আৰু আমাৰ ব্ৰহ্মপুত্ৰটো এটা নাম আছে নাম এটা দিয়া হৈছে তাৰ উপৰিও এটা নাম আছে টাইসকলে দিয়া টাই আহোমসকলে নাম এটা দিছিলে সেইখনৰ নামৰ নদীখনৰ নাম নামদাওসি নাম মানে নদী বা ৰিভাৰ তাৰপিছত দাও মানে ষ্টাৰ ফি মানে গড এইটো টাই শব্দ নাম মানে পানী বা নদী দাও মানে তৰা আৰু এইটো ফি মানে গড তেনে এখন ঐশ্বৰিক নদী বা এনেকুৱা ধৰণৰ ডিভাইন ৰিভাৰ বা এনেকুৱা ধৰণৰ মিনিং এটা কৰে এতিয়া সেই নামটোতো আমাৰ ইয়াৰ নাম নহয় আমাৰ যিটো আপোনাৰ দিলাও নহয় এইটো এইটো ওপৰৰ পৰা মানে ট্ৰেঞ্চিলিটাৰেটেড নাম এই নদীখনৰ নাম পিছত অহা মানুহে বা 13 শতিকাত অহা আহোমসকলে নদীখনৰ নাম দিছিল এই নামটো একজনিম এইটো এণ্ডনিম নহয় থলুৱা নাম নহয় ঠিক তেনেকে ধৰি লওক এটা নামতে আকৌ দুটা দুটা ভাষাও সোমাই থাকে যেনেকে দিহং ব্ৰহ্মপুত্ৰখনৰ আগলি ভাগটোক দিহং বুলি কয় দিহং বুলি কওঁতে দি এইটো বড়ো শব্দ আৰু পিছফালে আছে হং হং শব্দটো আকৌ ইণ্টাৰেষ্টিংলি হং বং টুল টেক এই শব্দবোৰ অষ্ট্ৰিক বা অষ্ট্ৰ এছিয়াটিক প্ৰজাতি সেই অষ্ট্ৰ এছিয়াটিক প্ৰজাতিৰ শব্দটোৰ লগত এই দিহং শব্দ মানে দি শব্দটো প্ৰত্যয়টো যোগ হল এইটোতো হাইব্ৰিড হল আমাৰ যে কয় হাইব্ৰিড হৈ গল মানে সি থলুৱা হৈ নাথাকিল এটা এটা হৈ নাথাকিল যেনেকে দিখাও তেনেকে দিহংটো তেনেকুৱা নহয় বা দিবংটো তেনেকুৱা নহয় দ্বি প্ৰত্যয়টো বড়ো কিন্তু বংটো আকৌ অষ্ট্ৰিক এতিয়া বং মানে নদী দি মানেও নদী বং মানেও নদী এই এনেকুৱা ধৰণে মানে কৈছিলে আৰু তাতে মন কৰিব লগা যে যিটো পিছত অহা পপুলেশ্যন যিটো আগতে আহিলে সেইটোৱে হং বুলিয়ে কলে বা বং বুলিয়ে কলে যিটো পিছত অহা প্ৰজাতি সেইটো প্ৰজাতিয়ে তাক নাম দিলেগে তাৰ নামটো সিহঁতৰ নদী প্ৰত্যয় যিটো নাম সেইটো তাৰ আগত বহিলে হংটোৰ আগত বহিলে বা বংটোৰ আগত বহিলে সেইটো যোগেদি তেওঁলোকে এটা মানে পিচফুল কো এক্সিষ্টেঞ্চ অফ দ্য প্লেচ নেমছ সেই বস্তুটো তাত হৈছে বা নদীখনৰ নামটো
হাতেৰে অনা হৈছে আৰু এই নদীবিলাকৰ বিষয়ে এই আমাৰ যেটো নদী অধ্যয়নৰ কাৰণে যেতিয়া আমি লওঁ প্ৰাচীন আমি যিবোৰ ইতিহাস আছে সেইবিলাক আমি অধ্যয়ন কৰিব লাগে যেনেকুৱা ঋগবেদ ছাৰ আকৌ আপোনাৰ আমি আপোনাৰ অধ্যয়নৰ ক্ষেত্ৰখনলৈ মানে ধৰক কেনেধৰণে এই অধ্যয়নৰ ক্ষেত্ৰখনত আগবঢ়া হয় এই বিষয়ে হোৱাৰ আগে এই বিষয়ে আলোচনা কৰাৰ আগেয়ে মই মাজতে এটা কথা সুধিব বিচাৰিছো কিয়নো কথাবোৰ ইতিমধ্যে ওলাব আৰম্ভ কৰিছে আৰু এই কেইটামান মিনিট সময়ৰ ভিতৰতে আপোনাৰ পৰা খুব গুৰুত্বপূৰ্ণ কথা এচোৱা ওলাই পৰিলে যে আমি আমাৰ নৈ জান জুৰি খাল বিল এইবোৰৰ নামক লৈও আমি অধ্যয়ন কৰিব পাৰোঁ ইয়াৰ প্ৰয়োজনীয়তা আছে কিয়নো এই নামবোৰৰ উৎপত্তিৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ কাৰক দেখা যায় প্ৰথমবাৰৰ কাৰণে আপোনাৰ কেতিয়া মনলৈ আহিছিল যে এই নামবোৰক লৈ আলোচনা কৰাটো উচিত হ'ব তেতিয়া কেৱল মই যেতিয়া আৰম্ভ কৰিছিলো প্ৰথম প্ৰথম কেতিয়াৰ কথা ছাৰ সেইটো সেইটো একদম লৰালি কথা আচ্ছা তেতিয়া আমি মানে অকল তেতিয়া নদী নামে নাছিল জলবাচক নামে নাছিল তেতিয়া এনেই নাম আছিল আৰু স্থান নাম প্লেচ নেমছ যেনেকুৱা ধৰি লওক আমাৰ গাঁওখনৰ নাম তাত আমি ওচৰতে চাৰিঙ স্কুললৈ যাওঁতে আমি আমাৰ গাঁওখন চেতিয়া গাঁও তো চেতিয়া গাঁওটো হোৱাৰ লগে লগে সৰুতে লৰালিতে আমাৰ এটা কুৱেশ্যন আছিলে আমি চেতিয়া নিলিখো আমি ফুকন লিখো আমি কিয় চেতিয়া নিলিখো ফুকন লিখো এটা কুৱেষ্ট এটা হৈছিলে কুৱেশ্যন এটা আহিছিলে তেতিয়া গম পালো যে চেতিয়া আচলতে আমি চেতিয়া ফুকন আমাৰ পূৰ্বজে চেতিয়া ফুকন লিখিছিলে গতিকে সেই চেতিয়াটো থাকিলে ফুকনটো আমি মানে গাঁৱৰ নাম থাকিল আৰু ফুকনটো আমাৰ টাইটেল চাৰনেম হ'ল তাৰপিছত আমি চেতিয়া গাঁও পালো ভিলেজখনৰ নাম চেতিয়া দিলে তাৰ ওচৰতে এখন তেলিয়াল গাঁও আছে একচুৱেলি এখন তিলৈয়াল গাঁও মৰাণৰ ওচৰত এখন গাঁও আছে নদী আছে তিলৈ সেই তিলৈ নদী পাৰৰ পৰা এওঁলোকে আহিছিলে না সম্প্ৰদায়ৰ মানুহ চেটল হৈছে সেইকাৰণে সেইখন তিলৈয়াল গাঁও তিলৈয়াল বা এতিয়া আমি তিলিয়াল গাঁও বুলি কওঁ তেনেকে ওচৰতে ধৰি লওক চমাৰ গাঁও এখন আছে মানে এটা প্ৰফেচনেল ক্লেন চমাৰসকল তাত বসবাস কৰিছিল আৰু এখন গড় কাষৰীয়া গাঁও ওচৰতে গড়টোৰ মানে কাষতে তেওঁলোকে গড় ৰাখিবলৈ ৰখিবলৈ তেওঁলোকক তাত চেটল কৰা হৈছিল সেইকাৰণে গড় কাষৰীয়া গাঁও ওচৰতে বাৰৌতি গাঁও এখন আছে বাৰৌতি হ'ল বাৰু ধৰা যুদ্ধত যে এই যে ঢাল ধৰে সেই ঢাল ধৰা মানে ক্লেনটোক বাৰৌতি বুলি কৈছিল তাৰপিছত ধৰি লওক ওচৰতে গোহাঁই গাঁওখন আছে এইবোৰ বস্তুবোৰ নামবোৰ দেখোতে দেখোতে তেতিয়া লৰালিতে কুৱেশ্যন আহিছিলে যে এই নামবোৰ কেলে হৈছে কিয় হৈছে এনেকুৱা তাৰপিছত আকৌ না ওচৰতে নৈ এখন পাৰ হৈ যাব লাগে আমি শিঙৰাজান যে গাঁওখনৰ নামৰ উৎপত্তিৰ যদি কাৰণ থাকে তাৰমানে নদীখনো আছে তাৰপিছত ইণ্টাৰেষ্টিংলি আমি যেতিয়া সৰু আছিলো যেতিয়া আমি চাৰিং এৰিছো মানে 16-17 বছৰত তেতিয়া আমি দেখিছিলো আমাৰ সেই শিঙৰাজানখনত প্লেণ্টি অফ শিঙৰা পিচ শিঙৰা মাছে ভৰ্তি গোটেই নৈখনত গতিকে নৈখনৰ নামটো সেই মাছক লৈ মানে দিয়া শিঙৰাজান তাৰ কিনাৰতে এখন আছে পাভজান সেইখনো আকৌ ইণ্টাৰেষ্টিং কেৰেক্টাৰ যে তাৰ কেৰেক্টাৰিষ্টিক হিচাপে পাভ মাছে তাত মানে তাৰ ওচৰতে এখন আছে বটিয়ামাৰী বটিয়া মাছ গতিকে এই নামবোৰে সৰুতে লৰালিতে অলপমান মানে অলপমান প্লে কৰিছিলে যে এইটো এটা ইণ্টাৰেষ্টিং বস্তু বৰ ভাল বস্তু এনেকুৱা আমি ইটোৱে সেইটো কথা বতৰা পাতো আৰু আমি তেতিয়া আজিৰ নিচিনা কুইজত যেনেকুৱা মডাৰ্ণ এইবিলাক আহিছে আমাৰ এইবোৰ নাছিল গাঁৱত আমি সেই থলুৱা পৰিৱেশত যিবোৰ এনেকুৱা নাম চাম পাইছিলো বা দেখিছিলো সেইবিলাককে আমি তেনেকুৱা ধৰণে কুইজ হিচাপে মানে কৰিছিলো কেতিয়াবা ককাইদেউৰ লগত কেতিয়াবা ভাই ভনীৰ লগত স্কুললৈ যাওঁতে সিহঁতে আমি তেনেকে সুধো কৈ কচোন এইটো মানে কি এইটো মানে কি মানে এনেকুৱা ধৰণৰ কিছুমান কুৱেষ্ট হৈছিলে আৰু সেইবোৰে গৈ গৈ লাষ্ট এটা সময়ত মই কৈছিলো 1975 যেতিয়া মই পেপাৰখন প্ৰিপেয়াৰ কৰো এখন গৱেষণা পেপাৰ তেতিয়া এই বস্তুবিলাক আহি ইয়াত মানে সন্নিৱিষ্ট হৈছিলে এখন গ্ৰন্থ লিখাৰ কথা মনলৈ কেতিয়া আহিলে এইটো আছিলে আৰম্ভণি দেই সেই যে মনত বাঁহ ললে সেই চিন্তাটোৱে
যেনে ধৰণে অধ্যয়ন কৰিব পাৰিলো। অধ্যয়নৰ প্ৰক্ৰিয়া ইতিমধ্যে ক'ব নোৱাৰাকে হলেও অনানুষ্ঠানিকভাৱে হলেও আৰম্ভ হৈ গ'ল। তাৰপিছত আপোনাৰ যে হাইড্ৰনমি অফ আসাম, মই মোৰ ৰাজ্যখনৰ মই মোৰ দেশখনৰ এই বিষয়টোক লৈ আপোনাৰ এখন কিতাপ লিখিম বা এই অধ্যয়ন কৰিম, আপোনাৰ নিয়মাৱৰ্তিতাৰে আপোনাৰ নিয়ম মানি শৃংখলাবদ্ধভাৱে। তাৰপিছত মই যেতিয়া সেই পেপাৰখন প্ৰেজেণ্ট কৰিলোঁ 75ত, তেতিয়া মোৰ বিশ্বৰ যি আগশাৰীৰ মানে টপনিমিষ্টবিলাকৰ মানে কেইবাজনো আহিছিলে মঙলদৈ কলেজত, আৰু ইণ্ডিয়ান কনটেক্সটৰো কেইবাজনো ডাঙৰ ডাঙৰ আমাৰ টপনিমিষ্ট আহিছিলে, তেখেতসকলৰ মানে সান্নিধ্যলৈ আহিবলৈ পালোঁ আৰু তেওঁলোকে খুব এপ্ৰিচিয়েট কৰিলে। কৰাৰ পিছত মই যেতিয়া অধ্যাপনা কৰি আছো আৰু মোৰ জীৱন জীৱিকাটো মানে অধ্যাপনাৰ লগত আছিল, তেতিয়া মই আৰু 4-5খনমান কিতাপ মানে এই আৰ্টিকল বা পেপাৰ মই প্ৰেজেণ্ট কৰিলোঁ। কৰি লাহে লাহে সেইটো বস্তু তেনেকৈ সামৰণি পৰাৰ নিচিনা হ'ল। মাজে মাজে মই অভ্যাসবশতঃ কৰি থাকোঁ। তাৰপিছত মই চাকৰি বদলালোঁ, বদলাই মই SDC হ'বলৈ গ'লোঁ। যাওঁতে মানে মোৰ লগত কিন্তু এটা বস্তু সদায় আছিল, এখন ডায়েৰী মোৰ আছিল। সেই ডায়েৰীত মানে মই SDC হৈ মানে জ্বলে জ্বলে মই গলো জান জুৰি বা নদ নদী বা ঠাই নাম বা পৰ্বতৰ নাম বা যেনেকুৱা ধৰণৰ ৰাস্তা পদূলি নাম, এই যিমানেই মই নামবচক বস্তুটো পালো মোৰ সেই আগৰ কুৱেষ্টটোৱে মানে মোক কৈ থাকে, আজি বোলে মই আমুক আমুক নদীয়ে পাৰ হলো, আমুক আমুক দলং পাৰ হলো, আজি বোলে আমুক আমুক ৰাস্তাইদি মই গলো, বা এনেকুৱা ধৰণে যত যত গলো মই সেইটো এটা টোকা এটা মই ৰাখি আহো। বিশেষ বৰ্ণনা মই নিলিখো, টোকা ৰাখি যাওঁ। এনেকে গৈ গৈ মই মোটামুটি 77ত মই SDC হিচাপে জইন কৰিছিলো শিলচৰ, তেতিয়া মই এই আৰম্ভণি কৰিছো সেই টোকা লিখা। তাৰপিছত মই 77তে পুলিচত আহিলো। পুলিচলৈ আহি তেতিয়া মই তাত পুলিচতো তেনেকে মোৰ ট্ৰেইনিং পিৰিয়ডটো দেৰগাঁৱত গ'ল আৰু বাহিৰতো এনেকে ট্ৰেফিকৰ ট্ৰেইনিং বোম্বে তোম্বে কৰিলো। কৈ ঘূৰি আহি মই যেতিয়া ইয়াত পষ্টিং হ'ল গুৱাহাটীত, তেতিয়া মই এই কামৰূপ জিলাৰ বিভিন্ন ঠাইৰ নাম চাম হেন তেন জ্বলি জ্বলি গলো। গলে মেলিলে সোণালী জয়ন্তীৰ মেগাজিন, ৰূপালী জয়ন্তীৰ মেগাজিন, এই মেগাজিনবোৰ ওলালে বা সাহিত্য সভাৰ আদৰণি সমিতিৰ অভিৱেশন, এইবিলাকত সেই ঠাই নামবিলাকৰ বিৱৰণ থাকে, যত মানে আপোনাৰ প্ৰবন্ধ থাকে, যত যত অধিৱেশনখন হৈছে সেই জেগাটোৰ নামটোনো কি, কেনেকে হল, কি হল, ইতিবৃত্ত এটা থাকে, তেনেধৰণৰ প্ৰবন্ধ কিছুমান থাকে, সেইবিলাক মই কালেক্ট কৰিলো। তাৰপিছত সোণালী জয়ন্তী ৰূপালী জয়ন্তী বিলাকতো আকৌ স্কুলৰ এই যত যত আছিলে সেইবিলাকতো তেনেকুৱা ধৰণৰ মই পাইছিলো। এইবিলাক পাই পাই মই তেনেকে চাকৰিটো কৰি থাকিলো, এনেকুৱা মোৰ ইণ্টাৰেষ্টটো মই কালেক্ট মানে হেৰি কৰি গৈ থাকিলো, কাল্টিভেট কৰি কৰি। মই এখন কিতাপ লিখিলো, তাৰ আগতে মই আৰু কিবা সৰু কিতাপ লিখিছো, কিন্তু 1990ত মই এই নাম সম্বন্ধীয় অধ্যয়নৰ এখন মই হেৰি লিখিলো, যিখন মোৰ থেচিছ। এই থেচিছখনৰ মানে এটা এভ্ৰিজ ভাৰ্চন এটা মই লিখিলো। এই ধৰি লওক হঠাৎ মানে নদীবিলাকৰ প্ৰত্যয়বিলাকক উলিয়ালো, নৈ জান জুৰি এনেকে ধৰণৰ যিবোৰ আছে, আকৌ ঠাই নামৰো যেনেকুৱা মাৰি গুৰি বাৰী যেনেকুৱা আছে এইবিলাক উলিয়াই উলিয়াই মই এখন মানে কিতাপ উলিয়ালো। সেই কিতাপখন কিতাপ হিচাপে ওলোৱা নাই, কিন্তু মই টাইপ চাইপ কৰি ৰেডি কৰিছো 1990ত। তাৰপিছত সেইখন লৈ মই কেইবা ঠাইতো গলো, কেলকাতা ইউনিভাৰ্চিটি গলো, গুৱাহাটী ইউনিভাৰ্চিটি গলো, বেলেগ বেলেগ জেগাত গলো মই ৰিচাৰ্চ কৰিম বুলি ভাবিলো। তাতে সেইখন যে ৰিচাৰ্চত মানে মই ছিষ্টেমেটাইজ কৰিব পাৰো নেকি কিতাপ হিচাপে, আৰু মই ভাবিছিলো যে গৱেষণামূলক গ্ৰন্থ কৰিলে ভাল হ'ব, এইকাৰণে তাত মানে মোৰ হেৰি থাকিব ব্যৱহাৰিক জ্ঞান আৰু তাৰ মানে মই যিমানখিনি মোৰ হেৰি আছে গৱেষণাৰে ট্ৰুথটো, এনেই কাল্পনিক কিবা ইমাজিনেৰী মই কিবা এটা লিখাতকে মই এটা ট্ৰুথ এটা এনেই যেনেকে কলো দি মানে নদী খাওঁ মানে ষ্টিপ এনেকুৱা ধৰণে অৰ্থটো উলিয়াই ৰিয়েল টাৰ্মছত এখন কিতাপ মানে মই কৰিম বুলি ভাবিলো। তাৰপিছতে এইখনকে লৈ কলিকতাত গলো, কলিকতাতো নহ'ল, JNUত গলো তাতো নহ'ল। তাৰপিছত আহি মই প্ৰয়াত লীলা গগৈ ছাৰক লগ পালো। নহল নোহোৱাৰ কাৰণটো কি আছিলে, তেওঁলোকৰ এটা প্ৰব্লেম হৈছিলে, তেওঁলোকে বাহিৰত
যে কলিকতা বা হেৰিত আমাৰ থলুৱা যিবোৰ টাৰ্মিনলজি তেওঁলোকে সেইবিলাকৰ লগত সত্যৰঞ্জন বেনাৰ্জী ছাৰক পালো কলিকতাত, তেখেতে মোক এইটো পৰামৰ্শ দিলে। তাৰপিছতে মুকুন্দ মাধৱ শৰ্মা ছাৰ আছিলে আমাৰ ইয়াত, ছাৰে মানে দুই বন্ধু এছ আৰ বেনাৰ্জী আৰু মুকুন্দ মাধৱ শৰ্মা ছাৰ, তেওঁলোকে আলোচনা চালোচনা কৰিলে। তাৰপিছত মোক ক'লে বোলে তুমি হেৰি নকৰা কেলে, লীলা গগৈ ওচৰলৈ নোযোৱা কেলে, মুকুন্দ মাধৱ শৰ্মা ছাৰ। তাৰপিছত মই লীলা গগৈ ছাৰৰ ওচৰলৈ গ'লো, গৈ তেতিয়া মই ছাৰক গৈ গোটেই মোৰ এই বান্দিলটো আছিল মই লৈ গৈছিলো, লৈ গৈ ছাৰক দেখুৱালো। ছাৰে ক'লে এইটোতো বস্তুটো চিষ্টেম, এইটোতো চিষ্টেমেটাইজ কৰি দিলেই হ'ব, তোমাৰ কাম হৈয়ে আছে, তুমি বস্তুখিনি খালি মেথডলজি স্কোপ ইউটিলিটি এইবিলাক দি মেলি তুমি চেপ্টাৰকেইটা প্লেনিং কৰি দি দিলে তোমাৰ এখন থেচিছ হ'লেই হৈ আছে। তাৰপিছত মই ঠিক তেনেকে তেখেতৰ পৰা উৎসাহ উদ্দীপনা পাই মই কাম আৰম্ভ কৰিলো। কৰি থাকোঁতে ছাৰ ঢুকাই থাকিলে, সাহিত্যসভাৰ সভাপতি আছিলে। তাৰপিছতে ডক্টৰ ভীমবৰুৱা বুলি এজন প্ৰফেচাৰ আছে, এতিয়াও আছে ডিব্ৰুগড়ৰ। যেতিয়া গগৈ ছাৰৰ গা বেয়া হ'ল আৰু তেতিয়া মানে ছাৰে ক'লে তুমি ভীমবৰুৱাৰ লগত কথাটো আলোচনা কৰা। তাৰপিছত মই ভীমবৰুৱাৰ লগত আলোচনা কৰিলো, তেখেতেও মানে ইউ ৱাজ কাইণ্ড এনাফ, তেখেতে মানে ক'লে ঠিক আছে বাৰু মই অলপ চাই দিম, আপুনি এইটো হেৰি কৰক। তেনেকৈ মই কৰি 1995 মোৰ মানে থেচিছ হিচাপে মই জমা দিলো ডিব্ৰুগড় ইউনিভাৰ্চিটি। দিয়াৰ পিছত মই পি এইচ ডি চিএইচ ডি হৈ গ'লো। হোৱাৰ পিছত তেতিয়া তেওঁলোকে থেচিছৰ যিদিনা অৰেল হয় বায়'লজি, সেইদিনাই তেওঁলোকে ক'লে মোক যে এইখন তুমি মানে আপুনি হেৰি কৰক, হাইড্ৰনিমিটো এটা থাল, তেনেকে অৰুনিমি হল অৰুচ মানে পৰ্বত। ছাৰ আকৌ আকৌ হাইড্ৰনমিলৈ আহিলো আপোনাৰ, যে আমাৰ ধৰক এই নৈ জান জুৰি নাম বিষয়ক আমি যেতিয়া কথাবোৰ আপুনি আৰম্ভ কৰিলে, ইয়াত আপুনি ধৰক অসমৰ কিমানখন নৈ বা কালচাৰেল ছাইডৰ পৰা সাংস্কৃতিক দিশৰ পৰা যিখিনি আপোনাৰ ডাঙৰ পুখুৰী আদি পৰে যি মানুহে আপোনাৰ ক্ৰিয়েট কৰিছে, বা সংখ্যাগতভাৱে কিমানমান হ'ব পাৰে, মানে কিমান নদী মানে সৰুৱে বৰে মানে খুব ডাঙৰ, সৰু নহয় খুব ডাঙৰো নহয়, ডাঙৰ আৰু সৰু মিলাই 133 নদী মানে মই চাৰ্ভে কৰিছিলো, 133 নৈ নৈ হয়। তাৰপিছত পৰে পুখুৰী প্ৰায় নিয়েৰিং 200+। আচ্ছা, কিমান হ'ব মই এক্সেক্টলি ফিগাৰটো মনত নাই, হয় কিন্তু কিছুমান মানে মই তেনেকে তাত হেৰি হিচাপ দি দিছো, এপেণ্ডিক্সত নামবোৰ দি গৈছো, তাৰতো বিৱৰণ লিখা নাই, গতিকে 200+ হ'ব ইমানখিনি মানে মোৰ হেৰি আছিলে, পুখুৰী আছিলে। এই নৈসমূহৰ ছাৰ নামৰ ক্ষেত্ৰত আপোনাৰ উজনি নামনি যদি দুভাগ কৰি পেলাওঁ অসমত, তেতিয়াহ'লে আপোনাৰ নামৰ ক্ষেত্ৰত আপোনাৰ উজনি নামনিৰ নৈবিলাকৰ কেনেকুৱা ধৰণৰ ভাষাতাত্বিক আপুনি পাৰ্থক্য বিচাৰি পাইছিলে, যে ধৰক উজনিত কোনবোৰ ভাষাৰ পৰা নামবোৰ দিয়াৰ ক্ষেত্ৰত কোনবোৰ ভাষাৰ প্ৰভাৱ বেছি, বা নামনিত কোনবোৰ ভাষাৰ প্ৰভাৱ বেছি হ'ব পাৰে? আপুনি ঠিকেই সুধিছে প্ৰশ্নটো। এতিয়া আমাৰ উজনিত দুটা থাল আমি ডিষ্টিংক্টলি দেখা পাওঁ। আচ্ছা, এটা হ'ল, দুটা বুলি ক'লে ভুল হ'ব, অলমষ্ট তিনিটাই, এটাটো বড়ো, হয় বড়ো, আমি তাত বড়ো বুলি নকওঁ আচলতে, কছাৰী বুলি কওঁ। তাৰপিছত এটা হ'ল অষ্ট্ৰিক, আৰু ইফালে এৰিয়ান হ'ল, এৰিয়ান নেম, এৰিয়ান নেমো তাত আছে, উজনিত আছে। কিন্তু নামনি ক্ষেত্ৰত মই দেখিছোঁ বিশেষকৈ তেওঁলোকৰ বড়োটো আছেই, অষ্ট্ৰিকটোৰ সিমান মানে প্ৰসাৰতাটো ইমান নাই, কিন্তু তাৰ বদলি এৰিয়ান নাম আছে ইয়াত নামনি মানে বেছিকে আছে, আৰু বড়োটো আছেই, ইয়াতো আছে, ডিগাৰু চিগাৰু এনেকে নদী চদীবোৰ আছে,
আৰু ইয়াত অলপমান কি হৈছে নামবিলাক মানে কৰাপচন হৈছে মানে ধৰিব নোৱাৰি ব্ৰিটল হৈ গৈছে নামটো নামটো ব্ৰিটল হৈ গৈছে নলবাৰীতে এটা জেগা আছে তন্ত্ৰ শংকৰা মানে ইটছ ডিফিকাল্ট টু ফাইণ্ড আউট তাৰপিছত এটা আছে মদন হকুৱা এতিয়া মানে এইটো হকুৱাই নে হকুৱাই নে কি এইবোৰ মানে ধৰিব নোৱাৰে বস্তুটো ব্ৰিটল নামটো নামটো ছাৰ মদন হকুৱা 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 আচ্ছা গতিকে ইয়াৰ প্ৰকৃত অৰ্থ কি অৰ্থটো কি উলিয়াবলৈ এক ধোঁৱাময় বা এটা অৱস্থা এটা গলি এটা অৱস্থা হয় হয় কিন্তু মই আপোনাক এইখিনিতে এটা কথা কওঁ নামৰ অধ্যয়ন কৰোঁতে মোৰ ব্যক্তিগত হৈছে মই আনৰ হয়তো হৈছে নে মই নাজানো মই দক্ষিণ ভাৰতৰ নামতত্ত্ববিদসকলৰ লগতো আলোচনা কৰিছো তেখেতসকলে মোৰ এই অনুভৱটোক তেওঁলোকে শ্ৰদ্ধা কৰিছে কৈছে যে আপুনি এটা নতুন কথা কৈছে মই সেইটো কথা মই আপোনাৰ আগত এক্সপ্ৰেছ কৰিব বিচাৰোঁ বা আমাৰ যিসকল শ্ৰোতা আছে তেওঁলোককো মই ক'ব বিচাৰোঁ যে নদী এখন বুলি ক'লে কেৱল নদীখনৰ কোৰ্চটো নহয় আমি সেই বস্তু বুজি লৈ গ'লো নদীখনৰ আগলি ভাগৰ পৰা নিম্ন ভাগলৈকে বৈ অহা নৈ এখন নহয় নৈখনৰ পাৰ কিটা কেনেকুৱা সেইটো নহয় নৈখনৰ মাটিৰ ৰং কেনেকুৱা সেইটো নহয় নৈখন বালিচহীয়া নে আলতীয়া সেইটো নহয় নৈখন ওখোৰা চাপৰ ওখোৰা মুখোৰা নে ওখ চাপৰ নে নৈখন প্লেইন নৈখনত সুত বেছি নে সুত কম বা নৈখনৰ বহলটো ইমান বেছি বহল নদী বা এখন ঠেক নদী নৈখনৰ গভীৰতা ইমান বা গভীৰতা কম এইবোৰেই উত্তৰ কেৱল নদীৰ বৰ্ণনা নহয় নামৰ অধ্যয়ন কৰিবলৈ হলে নদীখনত জাবুৰ মাৰিব লাগিব টেষ্ট দি ফিলছফি এইটোৱেই দৰ্শন জলবাচক নামৰ অধ্যয়ন কৰিবলৈ হলে তাৰ মূল দৰ্শনটো হৈছে আপুনি পানী জল ৰাখিত ডুব মাৰিব লাগিব ডুব মৰাটো মই ফিজিকেল ডুব মৰাৰ কথা কোৱা নাই একাত্ম হৈ পৰিব লাগিব আৰু তাত অনুভৱৰ সাগৰত অনুভৱৰ জলৰাশীত আপুনি তাত ডুব মাৰিব লাগিব সেই ডুব মাৰোতে তাত পানীৰ কণিকাটো পানী কণিকাটোত যেনেকে কেমেষ্ট্ৰিত H2O বুলি কয় হাইড্ৰজেন দুটা অক্সিজেন এটা সেইটো বুলিও নহয় তাৰো কণিকাৰ মাজত ইলেক্ট্ৰন প্ৰটন য'ত আছে সেই কণিকাৰো অন্তৰাত্মাত আপুনি সোমাব লাগিব তাত আপুনি গা ধুই আহিব লাগিব গা ধুই আহিব মানে মই ফিজিকেলি ধোৱাটো কথা কোৱা নাই সেই তাৰ হাঁহটোত আপুনি সোমাবগৈ পাৰিব লাগিব সোমালেহে তাৰ আপুনি এটা প্ৰকৃত অৰ্থটো পাব এনেই উপৰুৱাকে অৰ্থটো মদন হওক হোৱা কথা মই যেনেকে কলো এনেকে বিচাৰি দিলে নহব তাৰ ভিতৰত সেই গভীৰতাৰ পৰা আপুনি আহিব লাগিব ব্ৰহ্মপুত্ৰ নদীখনত যেতিয়া আপুনি এটা জাবুৰ মাৰিব কিমান আপুনি শতাব্দীলে গুচি গল কিমান হাজাৰ হাজাৰ কিমান লক্ষ লক্ষ বছৰ আগলৈ আপুনি গুচি গল সেই নদীখনৰ সৈতে সাঙুৰ খাই থকা হেজাৰ বিজাৰ সমাজ সভ্যতাৰ মাজত আপুনি ডুব গল মিলি গল সেই তাৰ পৰা আপুনি যেতিয়া অৰ্থ বিচাৰ বিশ্লেষণ কৰিব তেতিয়াহে প্ৰতি মানে বিশ্লেষণটো হব সেইকাৰণে কোৱা হয় যে প্লেচ নেমছ বিলাকত প্লেচ নেমছ বা এনেকুৱা নেমছ ষ্টাডিবিলাকত যে মানে নেমছ আৰ ফুট নোটছ অফ হিষ্ট্ৰী এণ্ড ফচিলছ অফ আৰ্কিঅলজি ছাৰ আকৌ এবাৰ ফুট নোটছ অফ হিষ্ট্ৰী এণ্ড ফচিলছ অফ আৰ্কিঅলজি গতিকে গোটেই বস্তুটো তেনেকুৱা তাৰমানে এটা গভীৰ দৰ্শনৰ কথা তাত সোমাই আছে এনেই উপৰুৱাকে কি নোৱাৰে ৰাস্তা পদূলি আমাক যদি যেতিয়া কোৱা যায় কয় এইটো এই মানুহজনে কি কৰে এই নামৰ বিশ্লেষণ কৰে এই নামনো কি আৰু গলে হল গুৱাহাটী এই তামোল পাণৰ বজাৰ আছিলে কিন্তু তামোল পাণৰ বজাৰতো শেষ নহয় মই তাতে শেষ নহয় তাৰ বিয়ণ্ড আছে গুৱাহাটীখনক কিমান বেলেগ বেলেগ নাম আছিল আগতে সেই নামবোৰৰ বিশ্লেষণ আছে তাৰ লগত গুৱাহাটীৰ অঞ্চলবিলাকৰ বিৱৰণ আছে
বা তার সেইখিনি সময়ত যিসকল রুলার্স আছিলে তেওঁলোকৰ বিষয়ে আছে, জনগণৰ বিষয়ে আছে, সাধাৰণ জনগণৰ যি গুৱাহাটীখন গঢ় দিছিলে, আজিখন গুৱাহাটীটো নহয়, গতিকে তেওঁলোকৰ বিষয়ে যি তাত অধ্যয়ন হব তেতিয়াহে তাত সেই বস্তুটো ওলাব। আপোনাৰ কথাৰ সৈতে ছাৰ দুটা কথা মাত্ৰ মোৰ যোগ দিব মন গল, যে গুৱাহাটী মহানগৰখন আজি উত্তৰ পূৰ্বাঞ্চলৰ অন্যতম ব্যস্ত আৰু বৃহৎ নগৰ, উত্তৰ পূৰ্বাঞ্চলৰ অৰ্থনীতি নিয়ন্ত্ৰণ কৰে বুলি কয় গুৱাহাটী, কিন্তু যদি আমি এই মুহূৰ্তত গুৱাহাটীৰে ল'ৰা ছোৱালী একাংশক সুধি চাওঁ যে আন্ধৰু বালি কোনখিনি, ভোটগৰু ক'ব নোৱাৰিব, বা খাৰঘুলি কিয় নাম হ'ল, পুৰণি গুৱাহাটীখন যেতিয়া লাচিত বৰফুকনে শাসন কৰিছিল দুৰ্গ আছিলে তেতিয়া গুৱাহাটীখন ক'ৰ পৰা ক'লৈ বিস্তাৰিত আছিল ক'ব নোৱাৰে। ক'ৰবাত বেয়া লাগে যে আমাৰ অতীত সম্বন্ধে বা আমাৰ নিজৰ ইতিহাস সম্বন্ধে আমি ক'ৰবাত অকণমান কম অধ্যয়ন কৰোঁ তেনেকুৱা যেন লাগে। এতিয়া ছাৰ সেইটো কথা পিছলৈ থৈ মই যদি আকৌ এবাৰ উভতি যাওঁ হাইড্ৰনমিৰ কথাত, যে সাংস্কৃতিক দিশৰ পৰা যিবোৰ আপোনাৰ বৃহৎ পুখুৰী খন্দা হৈছিলে সেই পুখুৰীসমূহৰ ক্ষেত্ৰত আপোনাৰ উজনি আৰু নামনি আপুনি কি পাৰ্থক্য দেখে বা আধিক্য ক'ত দেখে, যে ৰজাই সজোৱা পুখুৰী বা খন্দা পুখুৰী উজনিত কিমান নামনিত কিমান, এই এনেকুৱা ধৰণৰ বিশ্লেষণ কিবা ছাৰ কৰিছিলে? বিশ্লেষণ কৰা হৈছিলে আহোম স্বৰ্গদেউসকল থকাৰ সময়ত উজনিত বিয়াগুম বিয়াগুম পুখুৰী খন্দা হৈছিলে। পুখুৰী খন্দাৰ প্ৰক্ৰিয়া আছিলে, প্ৰক্ৰিয়া আছিলে তেওঁলোকে মানে অমাৱস্যাৰ ৰাতি আৰু য'ত যেতিয়া ধুমুহা বতাহ নাথাকে তেনেকুৱা ছিলেক্টেড ডেট আছিলে, তেনেকৈ তেওঁলোকে বাছি লৈছিলে, লৈ এগছ মাটিৰ চাকি, ডাঙৰ চাকি এগছ লৈ তেওঁলোকে বিশাল বিশাল জেগাবিলাকত পথাৰ চথাৰবিলাকত ছাৰ্ভে কৰিছিলে। কৰোঁতে যদি চাকিটো গছ তেওঁলোকে কোনোবা এটা জেগাত যদি নুমাই যায়, মুকলি মুকলি পথাৰ এখনৰ মাজত যদি নুমাই যায়, তাত তেওঁলোকে বুজিছিলে যে তলত কিবা মানে মাটিৰ তলত কিবা নিশ্চয় আছে, পানী উহ আছে, নহ'লে তাত চাকি গছ নুমাব, বতাহ দিয়া নাই, তাত বতাহ নাই, কিবা নাই, কিয় নুমালে, এনেধৰণে জেগাটো মানে ব্ৰিফকে কৈছো, তাৰ পৰা মানে গৈ গৈ তেওঁলোকে এটা জেগা উলিয়াই খুটি মাৰে, আকৌ তেওঁলোকে এবাৰ চাকি গছ লৈ বহু দূৰৰ পৰা তেওঁলোকে আহে আৰু তাৰ লগে লগে তেওঁলোকৰ এটা বেলেগ বেলেগ প্ৰফেচন আছিলে, এইটো চাকি জ্বলোৱা প্ৰফেচন আৰু চাকি লোৱা প্ৰফেচন আৰু এটা আছিলে মাটি চেলেকা, মাটি চেলেকা হ'ল ছইল টেষ্টাৰ্ছ, মাটি চেলেকা এটা ক্লেন আছিলে আৰু তেওঁলোকৰ এটা প্ৰফেচনেলি বৰুৱাও আছিলে, চুপাৰিণ্টেণ্ট আছিলে, তেওঁলোকে মাটিটো চেলেকি চেলেকি চাই আহি থাকে দূৰৰ পৰা, আহি আহি চাকি গছ য'ত নুমায় আমাৰ যেনেকে টি টেষ্টাৰ আছে টিটো কেনেকুৱা কোনটো টি কৈ দিব পাৰে, সিহঁতে মাটিটো চাই কৈ দিব পাৰে যে এইটো মাটিত মানে জ্বলা জ্বলৰ মানে এইটো টেষ্টটো বেছি, একৰ্ডিংলি তেওঁলোকে খুটি মাৰে, খুটি মাৰি মাৰি তেওঁলোকে তাত এটা ৰাউণ্ড কৰি কোৱাটো নিচিনা এটা গাঁত এটা কৰে, কৰি তলত আমাৰ যেনেকে এই হেৰি এতিয়া ফিল্টাৰ কৰাৰ কাৰণে এই এঙাৰ বালি এনেকুৱা ধৰণৰ এইবোৰ ঢালি মেলি তেনেকে ধৰণে তৰপে তৰপেটো দিয়ে, তাৰপিছত একেবাৰে তলত তেওঁলোকে এটা ৰ ঢালে, বিভিন্ন গছ গছনিৰ পাত তাত লৈ আহে, তাৰপিছত আৰু কিছুমান কেমিকেলছ তেওঁলোকে নেচাৰৰ পৰা বনোৱা কেমিকেলছ কিছুমান তলত দি তেওঁলোকে এটা হেৰি বনায়, তাতে মণ্ড এটা বনাই তাৰ হেৰিটো কৰি লয় আৰু সেই পুখুৰীটো যিটো মানে স্পেচটো যিমান চাইজত বিচাৰে আৰু বোলে এশ পুৰা বনাম বা দুশ পুৰা বনাম সেই হিচাপে তাৰ সীমাটো বান্ধিবলৈ আৰম্ভ কৰে, মাছটো নাখায় হেৰিটো নাখান্দে কিন্তু পুখুৰীটো নাখান্দে, মানে আমাৰ যেনেকে এতিয়া পুখুৰী খান্দে নামনিত পুখুৰী খান্দে উজনিত কিন্তু সেই পুখুৰীবিলাকত তেনেকে নাখান্দিছিলে, মানে তাৰ পাৰৰ পাৰটো ভেটে, পাৰটো ভেটি দিলে তাৰপিছত সেই জেগাটো খান্দি দিলে মাজত কুঁৱাটো, কুঁৱা পৰিৱেশৰ মানে যিটো জেগা সেইটো খান্দি দিলে পানীটো তলৰ পৰা নিজে নিজে ওলায় আৰু তাতে এডাল নাগ মাৰি বহুৱায় মাজত চেণ্ট্ৰেল পইণ্টত, শাল কাঠৰ মানে এডাল মোটা কোটা এটা মাৰে সেইটোকে কয় নাগ মাৰি, সেইডাল মাৰি দিলে মানে তাৰপিছত তলৰ পৰা য'ত উঠটো আছে উঠটো ভাঙি দিয়ে, উঠটোৰ পৰা পানী অনবৰতে
বছর জুড়ি মানে এটো তার উলাই থাকে এই সিস্টেমটো তেলকে তার ইন্ট্রোডিউস কৰিছিল আচ্ছা আচ্ছা এতি আই মটৰজা দিনটো ধৰি লক তিনি ক সাই ক পুকুৰি আছে হয় দৰং জিলাতে আছে হয় বহুতখিনি পুকুৰি আছে হয় তাৰ উপৰি অন্যান্য ৰজাসকলৰ দিনৰ জয়পাল পুখুৰী আছে লক্ষ্মী হাগৰ পুখুৰী আছে ইয়াতো ডাঙৰ ডাঙৰ পুখুৰী কেইবাটাও আছে নামনি সমূহ কিন্তু হলেও সেই তাপ নাগ নাগ মৰা পদ্ধতিটো নাই এতিয়া ইয়াত আমাৰ এটা নাক পোতা বুলি নাক নাক কটা পুখুৰী বুলি কয় আচলতে নাক কটা পুখুৰী নহয় নাক পোতা পুখুৰী নাক মানে হাপ পোতা নহয় সেইডাল আৰু সেইডালৰ মূৰটো তাৰমানে এনেকুৱা হাপৰ নিচিনা এটা হেৰি সাংস্কৃতিকভাৱে চিম্বল এটা আছিল এই মাৰিডালৰ ওপৰত সেইকাৰণে নাগমাৰি বুলি কয় সেইডাল সেইডালেই মানে পানীটো চৰ্চটো ওলাই থাকে গতিকে নামনি অসমত ৰিলেটিভলি মানে ক'ৰবাত কাচিত হয়তো কোনোবা যদি দা ডাঙৰীয়া যদি আহোমৰ দিনৰ বৰ ফুকন বা কোনোবা যদি থাকি যদি তেনেকৈ পুখুৰীখন আছিলে সেইটো বেলেগ কথা আদাৰৱাইজ কিন্তু ইয়াৰ কাষ্টম মতে তেওঁলোকে চিধা চিধি পুখুৰীয়ে কান্দিছিলে কিন্তু উজনিত পুখুৰীবিলাক ডাঙৰ ডাঙৰ পুখুৰীকেইটা বিশেষকৈ সাগৰ নামৰ যিকেইটা চাফিক্স থকা পুখুৰী আছে যেনেকুৱা আঠাই সাগৰ ৰুদ্ৰ সাগৰ জয় সাগৰ লক্ষ্মী সাগৰ শিৱসাগৰ গৌৰী সাগৰ এই এই গোটেই পুখুৰীবোৰ মানে হেৰি কিন্তু নাক মাৰি লগাই তেওঁলোকে কৰা ইভেন বাউন পুখুৰী তাৰপিছত আকৌ বেদবাৰী পুখুৰী এই এইবিলাকো তেওঁলোকে তেনেকে ধৰণে কৰা গতিকে সেই ধৰণৰ ডিফাৰেঞ্চটো আছে কথাটো হ'ল ছাৰ যে আপোনাৰ আমাৰ নামনি উজনি নামনিৰ এই কথাখিনিও ওলাই পৰিল আমাৰ আলোচনাত যে আপোনাৰ পুখুৰীৰ খনন প্ৰক্ৰিয়াত কিছু পৰিমাণে পাৰ্থক্য আছিলে আৰু সেইটো হ'বও পাৰে কিয়নো আমাৰ ভৌগোলিক অৱস্থান ভেদে তেনেকুৱা ধৰণৰ বিভিন্ন সমাজত বিভিন্ন ধৰণৰ আপোনাৰ ৰীতি নীতি নিজস্ব ইয়াত ইয়াত এটা বস্তু আছিলে তাহানি একেবাৰে হেৰি দিনৰ পৰা অসুৰ ৰজাসকলৰ দিনৰ পৰা বা ভাস্কৰ বৰ্মনা বৰ্মন বংশৰ ৰজাসকল নামনিৰ কথা যদি কওঁ তাত দেখা যায় যে কিয় নদী বান্ধি তেওঁলোকে পুখুৰী মানে পুখুৰী কৰিছিল দীঘলী পুখুৰীৰ কথা ক'ব খুজিছো হয়নে বাৰু হয় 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 এইটো এটা মানে তাহানি নাওজানখন ইয়াৰ লগত কানেকচন জোৰ পুখুৰীৰ লগত আছে চলাবিল নাওজান এইটো কানেকচন আছিল তেওঁলোকে অকল এইটো বুলিয়ে নহয় নামনি অসমৰ ভালেকেইটা পুখুৰীৰ লগত এই মানে নদীৰ ভেটা নদী ভেটাটো তেওঁলোকৰ হেৰি আছিল দীঘি জাতীয় নাম য'ত আছে আচ্ছা মানে কয় নহয় এইটো এই দৰঙত এটা আছে দিঘি দিঘি পাৰ দিঘি দিঘি এনেকুৱা আছে সেইবিলাকত সাধাৰণতে নদীৰ লগত মানে তেওঁলোকৰ এটা সম্পৰ্ক আছে নদীবিলাকৰ আৰু তেনেকে তেওঁলোকে বান্ধি নদী বান্ধি তেওঁলোকে পুখুৰী কাৰণে মানে এইটো কৰিছিল আৰু তেওঁলোকৰ আৰু এটা বস্তু মই ইয়াত হেৰি দেখিছিলো অ আপোনাৰ কথাটো মোৰ মনত পৰিলে দেই আপুনি কৈছিলে যে এই এনেকুৱা আমাৰ যিবোৰ নলেজটো শ্বেয়াৰ কৰাটো ভৱিষ্যতৰ প্ৰজন্মৰ লগত নতুন প্ৰজন্মৰ লগত নতুন মানুহৰ লগত আমাৰ শ্বেয়াৰ কৰাটো এই গুৱাহাটীখনৰ নামটো কিয় এনেকুৱা হ'ল কিয় আছিলে কি নহ'ল এই কথাখিনি এই কথাখিনি আচলতে নহয় তেওঁলোকক ক'লেই নহ'ব এই কাম কিন্তু আমি কৰিব লাগিব আমি যি অধ্যয়ন কৰিছোঁ বিষয়টোৰ প্ৰতি ইণ্টাৰেষ্টটো বঢ়াব লাগিব আপোনাক যেতিয়া মই নদীখনৰ গভীৰতাত জাবুৰ মাৰিবলৈ কৈছিলো ফিজিকেল জাবুৰটো কথা নহয় ব্ৰহ্মপুত্ৰ সাঁতুৰিবলৈ মই কোৱা নাই আপোনাৰ ব্ৰহ্মপুত্ৰ গভীৰতালৈ দাৰ্শনিকভাৱে যে আপোনাক লৈ গৈছিলো তেতিয়া আপোনাৰ কেনে অনুভৱ হৈছিলে সেই অনুভৱটো আমি নতুন প্ৰজন্মক দিব পাৰিছোনে নে হাইড্ৰনমি বুলি কোৱাৰ লগে লগে হাইড্ৰ'চ মানে পানী ৱাটাৰ মেনিমি মানে নাম এনেকুৱা মানে মেকানিকেল মিনিং এটা আমি দি থৈ দিছো নেকি সেই দুটা বস্তু আমি বেলেঞ্চ কৰিব লাগিব আপোনাৰ দৃষ্টিত ছাৰ মই আপোনাৰ কথাষাৰত মানে খামুচি ধৰিয়েই সুধিব বিচাৰিছোঁ যে এই মুহূৰ্তত আপুনি যিহেতু বিষয়বস্তুৰ সৈতে সংযুক্ত হৈ আছে কেনেধৰণৰ লক্ষ্য কৰিছে ছাৰ এই বিষয়ত নৱপ্ৰজন্মৰ বা নতুন যিখিনি ল'ৰা ছোৱালী আমি নিতৌ দেখা পাইছোঁ যে বিভিন্নজনে বিভিন্ন আপোনাৰ বিষয়ক লৈ গৱেষণা কৰিছে তেওঁলোকক বিশ্ববিদ্যালয়ে ডক্টৰেট ডিগ্ৰী দিছে কিন্তু প্ৰকৃতাৰ্থত ধৰক এনে বিষয়বোৰ আমাৰ উপেক্ষা কৰা হৈছে নেকি আগ্ৰহ দেখিছে না ছাৰ ইয়াত দুটা বস্তু আছে এটা কথা হৈছে কি আজিৰ যিটো বিশ্বায়নৰ পৰিৱেশ গোলকীকৰণ বিশ্বত যিটো
পরিবেশ হয়েছে ইমিডিয়েটলি সকলকে পেট ভাতৰ সমস্যাটো আছে অকল ইউনিভার্সিটি বা কলেজৰ অধ্যাপক সকলৰ ক্ষেত্রতে নহয় ইভিন সাধারণ মানুহৰ ক্ষেত্রতো সেইটোৱে পেট ভাত মুঠি কেনেকে আমাৰ মানে ভাত মুঠি কেনেকে আমাৰ ওলাই বা কেনেকে চলিব পাৰোঁ এতিয়া বিশ্ববিদ্যালয় বা কলেজবিলাকৰ অধ্যাপকবিলাকক ইমিডিয়েটলি এতিয়া তেওঁলোকৰ ধৰি লওক ডিগ্ৰী তেওঁলোকৰ প্ৰমোশ্যনৰ কাৰণে এছিষ্টেণ্ট প্ৰফেচাৰ বা এছ'চিয়েট প্ৰফেচাৰ বা ৰিডাৰ এইবিলাক হ'বৰ কাৰণে তেওঁলোকক ইমিডিয়েটলি লাগে নহ'লে তেওঁলোকৰ ইনক্ৰিমেণ্ট নহয় বা তেওঁলোকৰ চেলেৰি নাপায় গতিকে তেওঁলোকক সেইটো এটা নিড নিচিনা হৈছে নিড অফ দ্য আৱাৰ গতিকে তেওঁলোকে এটা ইমিডিয়েটলি তেওঁলোকক এটা ডিগ্ৰী লাগে গতিকে তেওঁলোকে খুব এটা মানে যিটো সহজ উপায়েৰে ডিগ্ৰীটো হ'ব পাৰে হ'লে মানে তেওঁলোকৰ ডিগ্ৰীটো হৈ যোৱাৰ পিছত আমি এতিয়া এইটোৱেই ক'ব খুজিছো যে তেওঁলোকে ডিগ্ৰীটো বাৰু তেনেকে ল'লে পেট ভাতৰ কাৰণে কিন্তু পিছতো অধ্যয়ন কৰিব পাৰে সিদিনা মই গৈছিলো আপোনাৰ গুৱাহাটী বিশ্ববিদ্যালয় 3 তাৰিখে মোক মাতিছিলে তাত অসমীয়া বিভাগৰ অধ্যাপকসকলৰ কলেজৰ অধ্যাপকবিলাকৰ এটা ৰিফ্ৰেছাৰ কোৰ্চ হৈছিলে তাত মোক 2টা লেকচাৰ দিবলৈ কৈছিলে মই গৈছিলো তেতিয়া তেওঁলোকক মই যেতিয়া কৈছো তেওঁলোকৰ লগত তেখেতসকলৰ লগত মই যেতিয়া ইণ্টাৰেকশ্যন কৰোঁ তেতিয়া তেখেতসকলেও সেই একেটাই কথা কৈছে যে এতিয়া আপুনি যিবোৰ কথা ইয়াত ক্লাছত কৈছে এই কথাবিলাকতো আমি প্ৰেক্টিকেলি এতিয়া ইয়াত ইমপ্লিমেণ্ট কৰিবলৈ আমাৰ অসুবিধা হৈছে আমাৰ বিশ্ববিদ্যালয়ৰ ছাৰসকলে বা বাইদেউসকলে এই বিষয়টোতো তেওঁলোকে নাই কৰা অধ্যয়ন গতিকে নকৰাৰ ফলত কি হৈছে তেওঁলোকৰ নিজৰ নিজৰ ছেকশ্যনৰ যিবোৰ কথা আছে সেইখিনিৰ ওপৰতে গুৰুত্ব দি পি এইচ ডি টপিক বাছি দিছে বা এম ফিলৰ টপিক বাছি দিছে তেনেধৰণে আমি কাম কৰি আছো এতিয়া এই বস্তুটো আমি পপুলাৰাইজ কৰিব পাৰিব লাগিব এতিয়া আমি চেষ্টা কৰিছো নাজানো কিমান দূৰ কি হয় আজি আপোনাক কৈছো আৰু শদিয়াৰ পৰা ধুবুৰীলৈকে মই প্ৰায়বোৰ জিলাত এককভাৱে প্ৰায়বিলাক ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰতে মই এটলিষ্ট এখন দুখন মই ছেমিনাৰ কৰিছো এই বিষয়টোৰ ওপৰত নাম তত্বৰ ওপৰত অনোমেষ্টিক ছায়েন্সৰ ওপৰত চ' ডেট মানুহৰ মাজত এটা এইটো হওক কিন্তু তেনেকুৱা খুব এটা হোৱা নাই যদিও এটা বস্তু কিন্তু মই পাইছো এই আজি 3-4 বছৰৰ ভিতৰত কলেজৰ অধ্যাপকসকলে কিন্তু এই বস্তুটো তেওঁলোকে গ্ৰহণ কৰিছে এতিয়া প্ৰায় 4-5 জনমান স্কলাৰে তেওঁলোকে এইটো বিষয়ৰ মানে মই নাজানো তাৰ গুণমান বিশিষ্টতাটো কিমান কি হৈছে প্ৰতিখন থেচিছ মই চাবলৈ পোৱা নাই কিন্তু যথেষ্ট পৰিমাণে উন্নত মানৰ তেওঁলোকে গৱেষণা পত্ৰ তেওঁলোকে তৈয়াৰ কৰিছে কিন্তু এইলোকতে প্ৰায় অন্তত হ'ব 10-12 জনমান তেনেকুৱা কলেজ শিক্ষকে এইটো কাম কৰিছে ছাৰ যদিহে সেয়াই হয় তেতিয়াহ'লে সেয়া আমাৰ বাবে খুব উৎসাহৰ বাতৰি কিয়নো আমি য'ত থিয় হৈ আছো যিখন ঠাইৰ বতাহ গ্ৰহণ কৰিছো বা খাদ্য গ্ৰহণ কৰিছো সেই ঠাইখনৰ অতীত সম্বন্ধে বা ইয়াৰ প্ৰতিটো বস্তুৰ বিষয়ে কিছু পৰিমাণে হ'লেও আমাৰ জ্ঞান থকা উচিত আহোমসকল আপোনাৰ অসমলৈ আহি সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলক এখন বৃহৎ ৰাষ্ট্ৰত পৰিণত কৰিছিলে আৰু আমাৰ অসমীয়া জাতিক এটা বহুমূলীয়া উপহাৰ দিছিলে বুৰঞ্জী ক'ত কি হয় কেনেকৈ হয় কেতিয়া হয় এইবোৰ আমাক জানিবলৈ লিখি দিছিলে ক'ৰবাত আমিয়েই হয়তো ভুল কৰিছোঁ যে আমি এতিয়া চুহুংমুং চুপ্লেংমুঙৰ বিষয়ে আমাৰ ল'ৰা ছোৱালীয়ে পঢ়িব কমকৈ পোৱা হৈছে বা পোৱাই নাই বুলি ক'ব পাৰি এই মুহূৰ্তত তেনে এক সময়ত আমাৰ এই বিষয়টো যিটো বিষয়ক লৈ আপোনাৰ সৈতে ছাৰ কথা পাতিলোঁ যে যদিহে আমাৰ ল'ৰা ছোৱালী যিয়ে মহাবিদ্যালয়ত পঢ়ি আছে আপোনাৰ বিশ্ববিদ্যালয়ত পঢ়ি আছে নাইবা স্কুলত পঢ়ি থকা ছাত্ৰ ছাত্ৰীৰ অভিভাৱকসকলেও তেওঁলোকক এই বিষয়ে পৰামৰ্শ দিব পাৰে নহয়নে ছাৰ হাতত ধৰি অন্তত ক'ব পাৰি এইটো দীঘলী পুখুৰী নহয়নে ছাৰ এই এইটো কাৰণে আচলতে কি লাগিব জানে মই আপোনাক যিটো কৈছো যে এই গভীৰ দৰ্শনটো লাগিব আপোনাক অনুভৱ লাগিব আমি এনেই ইমোশ্যনেলি এইটো ক'লে নহ'ব যে আমি অসমক ভাল পাওঁ এয়া মোৰ জন্মভূমি এয়া মোৰ বুজামাতি আমি তাৰ মানে ৰিয়েল অৰ্থত তাৰ প্ৰতিটো কণা প্ৰতিকণাৰ লগত নিজকে মিলাই দিব পাৰিব লাগিব আমাৰ সাংসাৰিক সা সমস্যা যিয়েই নাথাকক আমি দুইবেলা মাছ মাংস খাবলৈ পালোনে নাই আমি কিবা গাখীৰ মৌ ঘিউ মৌ খাবলৈ পালোনে নাই সেইটো কথা আমি চিন্তা নকৰি আমি অন্তত এবাহ মানুহতকৈতো আমি খাবলৈ পাইছোঁ গতিকে এই সময়টো আমি কেনেধৰণে এই উপজা মাটিৰ কাৰণে আমাৰ নিজৰ দেশখনৰ কাৰণে উপজা ঠাইখনৰ কাৰণে কেনেধৰণেনো আমি এইটো কাম কৰিম সেই ইনভলভমেণ্টটো ইনাৰ্ট ইনভলভমেণ্টটো
ভিতৰৰ পৰা আহিব লাগিব কর্ম আৰু অধ্যয়নে যদি এটা জাতিক জীয়াই নাৰাখে তেতিয়াতো স্যার আন বিষয়ে এই ইমোশনে জীয়াই ৰাখিব নোৱাৰে ইমোশনে তাৰ কাৰণে জীয়াই ৰাখিবলৈ অধ্যয়নৰ দৰকাৰ হ'বই হয়নে হয় স্যার আপোনাৰ কৈতে কিমান সময় কথা পাতিলু মই সময়টো সোৱা নাই কিন্তু এইখিনি সময়ৰ ভিতৰতে খুব গুৰুত্বপূৰ্ণ কথা কিছুমান আপুনি ক'লে আৰু বোধ কৰো ইয়াৰ আগে এই বিষয়টো লৈ শ্ৰোতাই বিশেষ শুনা নাছিলে আৰু এই আলোচনাই বোধকৰো তেওঁলোকক উপকৃত কৰিব আৰু মই ভাবোঁ যে পৰৱৰ্তী সময়ছোৱাত মই আকৌ আপোনাৰ ওচৰলৈ আহিম আৰু আন বিষয়বোৰক লৈ আলোচনা কৰিবলৈ চেষ্টা কৰিম এতিয়া শেষ কৰাৰ আগেই মই স্যারক যদি সুধো যে স্যার আপুনি যিবোৰ বিষয় অধ্যয়ন কৰিছে এই বিষয়বোৰ এৰি হাইড্ৰনমি অফ আছাম এই বিষয়টোক লৈ আপুনি শ্ৰোতাসকলক কিবা ক'ব বিচাৰে নেকি পাঠকক যিবোৰে মহাবিদ্যালয়ত শিক্ষকতা কৰি আছে বিদ্যালয়ত শিক্ষকতা কৰি আছে তেওঁলোকক কিবা ক'ব বিচাৰেনে বাৰু মই এইটোৱেই ক'ব বিচাৰিম যে এই বিষয়টো অনোমেষ্টিক্স বা হাইড্ৰনমি অফ আছাম বা হাইড্ৰনমি ওপৰত অলৰেডি এখন নামতত্ব বুলি গ্ৰন্থ ওলাইছে পূৰ্বাঞ্চল আছাম পাব্লিকেশ্যন আছে তেওঁলোকে কিতাপখন পাব্লিছ কৰিছে আৰু এই দিশৰ বহু কিতাপ আমাৰ ষ্টুডেণ্ট ষ্টোৰ্ছেও পাব্লিছ কৰিছে বা অন্য এই ৱেষ্টাৰ্ণ বুক ডিপুটো কৰিছে বা পূৰ্বাঞ্চল পাব্লিকেশ্যন যিটো ইষ্টাৰ্ণ পাব্লিকেশ্যন ইষ্টাৰ্ণ বুক পাব্লিকেশ্যন তেওঁলোকেও কৰিছে এই তেওঁলোকৰ তাত থকা কিতাপসমূহক কিছু পৰিমাণে ওপৰে ওপৰে চাব পাৰে আৰু তাৰ লগত অলপ নিজকে পৰিচয় কৰি মানে মই মোৰ মূল কথাটোৱেই হৈছে কৈছে কি এইখিনি মোৰ মাটি এইখিনি মোৰ মানুহ আমাৰ মানুহ মই ব্যক্তিভাৱে মোৰ বুলি মই কৈছো কেলে মোৰ আপোনাপন চাবৰ কাৰণে মই কৈ আছো এইখিনি মোৰ মানুহ এইখন মোৰ মাটি এইখন মোৰ নৈ এইটো মোৰ জান এই যদি ফিলিংটো আমি সঁচা অৰ্থত আনিব পাৰো তেতিয়া আমাক কোনোবাই ডিক্টেট কৰিব নালাগে যে আপুনি এইটো এইটো বিষয় পঢ়ক এইটো বিষয়ত গৱেষণা কৰক সেইবোৰ বিষয় এনেয়ে আহি যাব মই ভাবো যে সেই অনুভৱটো খালি আমি প্ৰথমতে ক্ৰিয়েট কৰিব লাগিব আৰু আশাৰ বতৰাটো এইটোৱেই যে পৃথিৱীত যিমানেই ধুমুহা নাহক যিমানেই প্ৰলয় নাহক আৰু বিশেষকৈ আধুনিক বিশ্বত গোলকীকৰণ বিশ্বত যিমানেই নতুন নতুন কথাৰে চলাহী কথাৰে বহুতো কৌশলগত মানে ইকনমিক ইষ্টে বেলেগ বেলেগ ধৰণৰ কথা নকওক কিন্তু ৰিয়েল যিটো ট্ৰুথ সেইটো দুটা নহয় সদায় সঁচা কথা এটাই দুটা হ'ব নোৱাৰে গতিকে সঁচাটো বৰ্তিবই আৰু সেই সঁচাটো বৰ্তিবলৈ মই ভাবোঁ যে আমাৰ নতুন প্ৰজন্মই সেইটো কথা তেওঁলোকে গ্ৰহণ কৰিব আৰু লাহে লাহে তাৰ হেৰিটো ইণ্ডিকেশ্যন কিছুমান দেখিবলৈ পাইছোঁ কিন্তু অলৰেডি যোৱা এইকেইবছৰৰ ভিতৰতে যথেষ্ট পৰিৱৰ্তন হৈছে মই নিজেই দেখি আছো এককভাৱে মই এই বিষয়টোৰ ওপৰত কাম কৰি আছো মই এইখিনি সময়তে দেখিছো যে বিশাল পৰিৱৰ্তন হৈছে মই ক'লো দহজন ল'ৰাই ৰিচাৰ্চ কৰি পি এইচ ডি কৰা এইটো বিষয়ত হয়তো কোনোবাই গমেই পোৱা নাই যে এনেকুৱা এটা বিষয় আছে কিন্তু অলৰেডি আমাৰ ছাত্ৰ ছাত্ৰী ইয়াতে মানে আমাৰ অসমীয়া ডেকা ডিগ্ৰীয়ে মানে দহজন ছাত্ৰ ছাত্ৰীয়ে পি এইচ ডি কৰিছে এম ফিল কৰিছে সেইটো সুখবৰ মই ভাবোঁ যে এনেধৰণে আগবাঢ়ি গৈ থাকিব মই আশা সেইটোকে মই ভাবিছো আমি মন হতাশ কৰিব নালাগে হ'ব আশাৰে সকলোৱে আগবাঢ়ি যাব লাগে বহুত ধন্যবাদ ছাৰ মই জোৰপূৰ্বক অনুষ্ঠান সামৰিম কিন্তু মই ইয়াতে আপোনাৰ ওচৰত সবিনয়ে কওঁ যে পৰৱৰ্তী সময়ছোৱাত আৰু আন বিষয়বোৰ সামৰি ল'বলৈ আপোনাৰ সৈতে আকৌ আলোচনাত বহিম আৰু মোৰ বোধেৰে আজিৰ আলোচনাই বা আপোনাৰ কথাখিনিয়ে আমাৰ শ্ৰোতাসকলক উপকৃত কৰিব আপুনি বহুমূলীয়া সময় দিলে আৰু পথ দেখুৱালে তাৰ কাৰণে বহুত ধন্যবাদ আপোনাক আমাৰ ফালৰ পৰা ধন্যবাদ জনালোঁ সকলোকে ভালে থাকক নতুন দিনবোৰ ভালকৈ আহক থেংক ইউ ছাৰ থেংক ইউ